guys, good morning and welcome back to my YouTube channel. Aro punorbar mor YouTube channel at apnalok sokoloke swagatam janaisu. And aji moi apeta notun recipe loi ahisu. Mane banabo start korim etia. Boil mash kenike banam. So apnalok sai thakibo video tu hekole. ইফালে মই আদা নহৰু পিয়াজ জলকীয়া কাটি থৈছো লগতে মছলা নিমখ হালধি ইলাইচি লৈ থৈ দিছো আৰু এতিয়া মই জলকীয়া আদা নহৰু একেলগে মিক্সাৰ কৰি লম আৰু এইফালে মাছ ধুই ৰেডি কৰি থৈছো লগতে বিলাহী দেতা কাটি থৈ দিছো আৰু পানী গৰম কৰি থৈ দিছো এইফালে মিক্সাৰ কৰা হৈ গল জাস্ট এতিয়া বনাব হৈ লাগে সকলোখিনি রেডি হৈ আছে মই প্ৰথমতে গৰম পানী দি দিছো অলপ উতলিব দিম পানীখিনি এতিয়া মাছ লগাই দিম আৰু বিলাহীও লগাই দিম লগতে যিমান মছলা আছে সকলোখিনি ইয়াতে লগাই দিম সকলোখিনি লগাই দিলো এতিয়া ইয়াতে ঢাকন দি থৈ দিম 10-20 মিনিটমান থৈ দিম আৰু আপোনালোকে যিমান পাৰে থৈ দিব পাৰিব মুঠতে সিজিব লাগে আৰু ভালছে ভাতো বহাই থৈ দিছো লগতে মানে মৰ্নিং ভাত হয় মানে এনেকৈ খাম আৰু আজি ধুনীয়াকৈ মানে বনাইছো আৰু সো আপোনালোককো দেখুৱাই দিম বুলি ভিডিওটো কৰিছো যদি ভিডিওটো চাই ভাল লাগে তেনেহলে লাইক কমেন্ট শেয়ার এন্ড সাবস্ক্রাইব কৰি দিব না পাহৰিব ইলাইচি অলপ লগাই দিম যেটো মই বহুত ভাল পাওঁ ইলাইচি খানা রেডি হৈ গল এতিয়া গৰমে গৰমে খাবহে লাগে প্ৰথমতে মা আৰু দেউতাকে ভাত খাব দিলো যেহেতু কৰবলৈ যাব ওলাইছে সো মোৰ ভিডিওটো ইয়াতে সমাপ্ত কৰিছো এতিয়া বাই বাই আনতে ভিডিওত আকৌ লগ পাম